Namaskar Hokoluke. Aji ami uposthit hoisu Semson Singh Ingti commemoration committee Molong kom aji Bokoliar pra onusthit aji ji amar Semson Singh Ingti death anniversary 74th death anniversary yate palon kora hoise yate amar president secretary ar hokolu members bur yate present ase teor bikhoye moi mur kaka deuta hoy mur deutar deuta aru teor bikhoye koboloi mane বহুতো মানে দুখ লাগে কারণ তেও বহুত কম বয়সত 38 ইয়ার্সত বহুত ডাঙৰ কাম কৰি গল তেও আমাক ঠাই দিলে আমাক ডিস্ট্রিক্ট দিলে আমাৰ আইডেন্টিটি দিলে আৰু আমাৰ কাৰ্বি সমাজ যোনখন হেখন আমাৰ কাৰণে পুৰা মুকলি কৰিলে হি হ্যাজ ওপেন সিভিলাইজেশন হি হ্যাজ পেভড দ্য ওয়ে ফর দ্য ইউথস অফ ইনটু প্রোগ্রেস হ্যাঁ তেওঁ বহুতো প্ৰগ্ৰেছৰ কাৰণে বহুত কাম কৰি গ'ল ব্ৰিটিছৰ লগত তেওঁ বহুতো লেটাৰ্ছ লিখি লিখি মেমৰেণ্ডম প্লেচ কৰি ডিষ্ট্ৰিক্ট ফাউণ্ড কৰিলে আৰু তাৰ লগতে নিজৰ পৰিয়ালক তেওঁ অলপো মানে আজি যেনেকুৱা লিডাৰ্ছ তেওঁ ছেল্ফলেছ ছেক্ৰিফাইচ নিজৰ পৰিয়ালক আগতে মানে নিজৰ কামত নিজৰ সমাজৰ কথা ইমানেই চিন্তা কৰিলে যে নিজৰ পৰিয়ালে কি খাইছে কি পিন্ধিছে ক'ত আছে সেইবিলাক চিন্তা কৰিবলৈ তেওঁৰ মানে সময় নাই হা সেইকাৰণে তেওঁ আৰু আনবিলাক মানে লিডাৰ্ছবিলাকৰ লগত তেওঁ বহুতো পৰ্বতত মাউণ্টেইনছ টেৰেঞ্চ য'ত কোনো হেৰি নাই ৰাস্তা নাই গাড়ী নাই সেইবিলাকত গৈ গৈ তেওঁ ডিষ্ট্ৰিক্ট বাউণ্ডৰী সেইবিলাক স্থাপিত কৰিলে আৰু এতিয়া আমাৰ তেওঁৰ জীয়াই আছে এতিয়া ভনীয়েক আছে মায়া ইংটিপি আছে আৰু ব্ৰাদাৰ আছে কেৰামন ইংটি আৰু বাচাপিং টিপি এনেকৈ আছে আৰু মোৰ পাপা হ'ল তপন সিং ইংটি ডক্টৰ তপন সিং ইংটি আমি ডিফুতে থাকোঁ মই হ'লোঁ তেওঁৰ ছোৱালী আৰু মই তেওঁৰ নাতি হয় আৰু তেওঁৰ বিষয়ে মানে ক'বলৈ যাতে মই এইটোৱেই ৰিকুৱেষ্ট কৰোঁ আমাৰ সকলো মানে আমাৰ কাৰ্বি সমাজক যে আমাৰ পৰিয়ালটোক আপোনালোকে নাপাহৰিব আমাৰ পৰিয়ালক যেনেকৈ আপোনালোকে গান্ধী জয়ন্তী যেনেকৈ আপোনালোকে এভৰি ইয়েৰ আপোনালোকে চেলিব্ৰেট কৰে ঠিক তেনেকৈ আমাৰ ককা দেউতা ক'ব গ'লে আমাৰ কাৰ্বি সমাজত সবচে প্ৰথম তেওঁৰ স্থান হ'ব লাগে ফাৰ্ষ্ট লিডাৰ অফ আৱাৰ ডিষ্ট্ৰিক্ট আৱাৰ ছ'চাইটি